নমস্কাৰ, মই অতনু ভূঞা। আপোনালোকে চাই আছে ডি ৱাই 365ৰ বিশেষ অনুষ্ঠান স্পষ্টবাদ। আজি নিশা স্পষ্টবাক অনুষ্ঠান এবাৰ নহয় দুবাৰকৈ আমি সম্প্ৰচাৰ কৰিম দুটা বিশেষ পৃথক পৃথক বিষয়বস্তুক লৈ। প্ৰথমে আমি কথা পাতিব বিচাৰিম জাগীৰোডৰ পেপাৰ মিলক লৈ, আঠবজাৰ পৰা ন বজালৈ আৰু 9:30 পৰা 10:30 প্ৰিয়ংকা চোপ্ৰাৰ কেলেণ্ডাৰক কেন্দ্ৰ কৰি যি বিতৰ্কৰ সূচনা আছে তাক লৈ অন্যান্য অতিথি মাতিক আমি আলোচনা কৰিম। অৰ্থাৎ দুইটা বিষয়বস্তুতে স্পষ্টভাৱে দুইটা অনুষ্ঠানতে বেলেগ বেলেগ পেনেলিষ্ট বা বেলেগ বেলেগ অতিথি আমাৰ মাজলৈ আহি উপস্থিত হ'ব। আমি প্ৰথমে কথা পাতিব বিচাৰিছোঁ জাগীৰোড কাগজকল। জাগীৰোড কাগজকলৰ সৈতে অসমৰ বিভিন্ন লোক জড়িত, বৃহৎ সংখ্যক কৰ্মচাৰী তাত আছিল। আজি প্ৰায় 17-18 মাহ ধৰি সেই কৰ্মচাৰীসকলে দৰমহা পোৱা নাই। জাগীৰোড পেপাৰ মিলক পুনৰ্জীৱিত কৰা হ'ব নহয় তাক লৈ বিতৰ্কৰ সৃষ্টি হৈছে, তাক লৈ প্ৰশ্নবোধক চিহ্ন থাকি গৈছে। উজনি অসমৰ পৰা এটা সময়ত যিসকল লোক গুৱাহাটীলৈ আহিছিল তেওঁলোকে দেখা পাইছিল যে জাগীৰোড পোৱাৰ আগতে, জাগীৰোড ষ্টেচন পোৱাৰ আগতে পথৰ দুই কাষে জাগীৰোড পেপাৰ মিল, বাওঁফালে উজনি অসমৰ পৰা আহিলে দেখা যায় পেপাৰ মিলটো আৰু সোঁহাতে দেখা গৈছিল তেওঁলোকৰ কোৱাৰ্টাৰবোৰ। আৰু জাগীৰোড পেপাৰ মিলৰ মাজেৰে যোৱাৰ লগে লগে বাঁহৰ, পোৰা বাঁহৰ এটা গোন্ধ, সেই গোন্ধ সকলোৰে কাণৰ নাকত বাজিছিল। আৰু ঠাণ্ডা দিনত বিশেষকৈ সাংঘাতিক কুঁৱলী হৈছিল, প্ৰদূষণৰ বাবে এনে পৰিৱেশ আছিল। আমি আহি থাকোঁতে দেখিছিলোঁ পানীৰ কল এটা। এইবোৰ যেন চব নষ্টালজিক হ'বলৈ গৈছে, এইবোৰ যেন চব হেৰাবলগীয়া হৈছে। আজি 18 মাহলৈ দৰমহা নোপোৱাৰ ফলত জাগীৰোড পেপাৰ মিল ভয়ানক অৱস্থাত আছে। আৰু এই জাগীৰোড পেপাৰ মিলক ব্যক্তিগত খণ্ডত দিয়া হ'বনে নে চৰকাৰে চলাব তাকো বিভিন্ন প্ৰশ্ন হৈছে। যে এই ক্ষেত্ৰত সদনৰ মজিয়াত চন্দ্ৰমোহন পাটোৱে যি মন্তব্য দিছে বা কেন্দ্ৰীয় দলৰ মন্ত্ৰীয়ে যি মন্তব্য দিছে তাৰ মাজত আকাশ পাতল পাৰ্থক্য আছে। আমি সমগ্ৰ বিষয়বস্তুৰ ওপৰত কথা পাতিম যে জাগীৰোড কাগজকলৰ কৰ্মচাৰী মৰ্মবেদনা। জাগীৰোড কাগজকলৰ মৰ্মবেদনা আগবঢ়োৱাৰ পূৰ্বে আমি আপোনালোকৰ সন্মুখত দুটা দৃশ্য দেখুৱাব বিচাৰিছোঁ। টেলিভিশ্যনৰ স্ক্ৰীণত মই দুটা দৃশ্য দেখুৱাম, সেই দুটা দৃশ্যই প্ৰকৃত ছবি আপোনালোকক স্পষ্ট কৰি তুলিব। এই এটা সপ্তাহৰ ব্যৱধানৰ দৃশ্য, এয়া দুটা দৃশ্য টেলিভিশ্যন স্ক্ৰীণত আমি টুইনত দেখুৱাব বিচাৰিছোঁ। বাওঁফালৰ যি দৃশ্য দেখা পাইছে আত্মহত্যাৰ চেষ্টা বুলি কৈছোঁ, সেইটো আজিৰ ঘটনা। জাগীৰোড পেপাৰ মিলৰ এগৰাকী কৰ্মচাৰী ইমামুদ্দিন আহমেদে পেপাৰ মিলৰ মাজত অৱস্থিত এটা মোবাইল টাৱাৰৰ ওপৰত উঠি গৈ আত্মহত্যাৰ চেষ্টা চলাইছিল। পিছত সতীৰ্থসকলে তেওঁক অনুৰোধ জনোৱাৰ পিছত অৱশেষত আৰক্ষীৰ উপস্থিতিত তেওঁ নামি আহে। আৰু টেলিভিশ্যনৰ স্ক্ৰীণত সোঁহাতে যি দেখিছে জাগীৰোড পেপাৰ মিলৰ এজন কৰ্মচাৰী কন্যা পৰিস্মিতাই মুখ্যমন্ত্ৰীক এছেম্বলিত অন্যান্য হেন্দিক কলেজৰ ছাত্ৰীসকলে লগ ধৰিবলৈ আহিছিল। মুখ্যমন্ত্ৰীৰ সন্মুখত তাই কান্দি উঠিছিল। কান্দি কান্দি তাই কৈছিল যে পেপাৰ মিলটো কিয় পুনৰ্জীৱিত কৰা হোৱা নাই, আজি 18 মাহ ধৰি দেউতাই কিয় দৰমহা পোৱা নাই, দেউতাই দৰমহা নোপোৱাৰ কথা কৈছিল। পুনৰ কৈছোঁ, টেলিভিশ্যনৰ স্ক্ৰীণত আপুনি দুটা দৃশ্য দেখিছে, বাওঁফালে আত্মহত্যাৰ চেষ্টা আৰু সোঁহাতে পৰিস্মিতাৰ কাণ্ডন। এই দুই ঘটনাৰ সৈতে জড়িত আছে জাগীৰোড পেপাৰ মিলৰ ঘটনা, যে জাগীৰোড পেপাৰ মিলৰ কৰ্মচাৰীসকলে 18 মাহে দৰমহা পোৱা নাই। জাগীৰোড পেপাৰ মিল কেতিয়া পুনৰ্জীৱিত কৰিব তাৰ কোনো উত্তৰ চৰকাৰে দিব পৰা নাই। সদনৰ মজিয়াত মাজে মাজে চন্দ্ৰমোহন পাটোৱে কৈছে তেওঁলোকক সাহাৰ্য দিয়া হ'ব। ইয়াৰ বিপৰীতে দনাৰ মন্ত্ৰালয়ৰ ফালৰ পৰা কোৱা হৈছে নহয় জাগীৰোড পেপাৰ মিল লিজত দিয়াৰ বা বেলেগ কোম্পানীক দিয়া, প্ৰাইভেটাইজেশ্যন কৰা, ব্যক্তিগত কৰাৰ কথা চলি আছে। গতিকে এনে অৱস্থাত যথেষ্ট বিতৰ্কৰ সৃষ্টি হৈছে। আৰু আজি আটাইতকৈ ডাঙৰ ঘটনা সংঘটিত হ'ল, ইমামুদ্দিন আহমেদ নামৰ জাগীৰোড পেপাৰ মিলৰ এজন কৰ্মচাৰীয়ে এইদৰে বাওঁফালে যি দৃশ্য দেখিছে মোবাইলৰ টাৱাৰত উঠি গৈ ওপৰৰ পৰা জঁপিয়াই আত্মহত্যাৰ চেষ্টা চলাইছিল। কিন্তু সতীৰ্থসকলে, তেওঁলোক সহযোগী কৰ্মচাৰীসকলে তেওঁক অনুৰোধ জনাই আৰক্ষীয়ে উপস্থিত হয়। পিছত নামি আহে, ইয়াত দেখিছে আপোনালোকে ইমামুদ্দিন আহমেদক আৰক্ষীয়ে লৈ গৈছে যে কেনে এক পৰিস্থিতিত তেওঁ আত্মহত্যাৰ পথ বাছি ল'বলগীয়ালৈ আগবাঢ়িছিল। দ্বিতীয়তে আপুনি পৰিস্মিতাক দেখিছে, পৰিস্মিতাই মুখ্যমন্ত্ৰীক লগ ধৰিবলৈ গৈছিল, হেন্দিকৰ ছোৱালীৰ অন্যান্য ছাত্ৰী ছাত্ৰীৰ সৈতে আচলতে বিধানসভা চাবলৈ গৈছিল। তাতেই মুখ্যমন্ত্ৰীৰ সন্মুখত পৰিস্মিতাই কান্দি উঠিছিল, কৈছিলে মোৰ দেউতাই 18 মাহ ধৰি দৰমহা পোৱা নাই, কাগজকল কেতিয়া পুনৰ্জীৱিত কৰিব। স্বাভাৱিকতে এই দুই দৃশ্যই জাগীৰোড কাগজকলৰ ভিতৰ চোৱাটো স্পষ্ট কৰি তুলিছে। এই সমগ্ৰ বিষয়বস্তুৰ মানে বিতংভাৱে আলোচনা কৰিব আমাৰ ষ্টুডিঅ'ত আমন্ত্ৰণ জনাই আছোঁ। আজি যিগৰাকী ব্যক্তিয়ে মোবাইল টাৱাৰত উঠি আত্মহত্যাৰ চেষ্টা চলাইছিল, ইমামুদ্দিন আহমেদ আমাৰ লগত আছে। তেওঁ অতি উপায়হীন হৈ আজি আত্মহত্যা কৰিবলৈ তেওঁ যাবলৈ ওলাইছিল। আমাৰ লগত আছে কাগজ নিগম কৰ্মী ইউনিয়নৰ সাধাৰণ সম্পাদক আনন্দ বৰদলৈ, আমাৰ লগত আছে কাৰ্যকৰী সভাপতি ধীৰেণ চন্দ্ৰ বৰা, তেওঁলোক আমাৰ লগত আছে। আমাৰ লগত এই মুহূৰ্তত ষ্টুডিঅ'ত তিনিজনকৈ অতিথি আছে, আনন্দ বৰদলৈ সাধাৰণ সম্পাদক, ধীৰেণ চন্দ্ৰ বৰা কাৰ্যকৰী সভাপতি, আৰু ইমামুদ্দিন আহমেদ যিগৰাকীয়ে আজি ছুইচাইড কৰিবলৈ বা আত্মহত্যা কৰিবলৈ গৈছিল। লগতে আমি জাগীৰোড পেপাৰ মিললৈ যাম। জাগীৰোড পেপাৰ মিলত এই মুহূৰ্তত আমাৰ লগত সাংবাদিক ধীৰাজ উপস্থিত আছে, বোধহয় আমি ধীৰাজৰ লগত ইতিমধ্যে সংযোগ স্থাপন কৰিবলৈ পাইছোঁ।
ধীরাজৰ ওচৰত যাব বিচাৰিম। ধীরাজ জাগিৰোড পেপাৰ মিলত উপস্থিত আছে। ধীরাজ আপোনাৰ সৈতে ক'ত আছে, আপোনাৰ সৈতে কিমান সংখ্যক ব্যক্তি উপস্থিত আছে, কোন কোন ব্যক্তি উপস্থিত আছে? হয় অতনু ভূঞা, আমি বৰ্তমান আমি উপস্থিত আছোঁ জাগিৰোড কাগজ কলৰ যি আৱাসিক অঞ্চল, সেই আৱাসিক অঞ্চলত আমি উপস্থিত আছোঁ। আৰু মোৰ সৈতে উপস্থিত আছে এই জাগিৰোড কাগজ কলৰ যিসকল কৰ্মচাৰী তেওঁলোকৰ পৰিয়াল এই মুহূৰ্তত উপস্থিত আছে। কিছু মহিলাও ইয়াতে উপস্থিত আছে, যদিও হাইস্কুল শিক্ষান্ত পৰীক্ষা অনুষ্ঠিত হৈ আছে, সেইবাবে মহিলাসকল এই মুহূৰ্তত যদি ঘৰত আছে বা যিসকল পুৰুষ তেওঁলোকে বাহিৰলৈ ওলাই আহিছে, মুঠতে তেওঁলোকৰ যি মৰ্মবেদনা সেয়া আজি DY365ৰ জৰিয়তে সকলোৰে আগত তেওঁলোকে প্ৰকাশ কৰিবলৈ এনেদৰে আজি সমবেত হৈছে। ওচৰলৈ আহিম আৰু কথা পাতিম। ধীরাজ, মই আপোনাৰ ওচৰত যাম। ধীরাজৰ ওচৰত আমি পৰৱৰ্তী সময়ত যাম। দৰ্শকক ইয়াত জনাওঁ যে আমি জাগিৰোড পেপাৰ মিলৰ পৰা পোনে পোনে সম্প্ৰচাৰ কৰিবলৈ চেষ্টা চলাম। আমাৰ লগত আছে ইমামুদ্দিন আহমেদ। ইমামুদ্দিন আহমেদে আজি আত্মহত্যাৰ চেষ্টা চলাইছিল। ইমামুদ্দিন আহমেদ, কি পৰিস্থিতি, কিয় আপুনি আজি মোবাইল টাৱাৰ উঠি গৈছিল বা কিয় আত্মহত্যা কৰাৰ ভাবুকি প্ৰদান কৰিছিল বা আত্মহত্যা কৰিবলৈ চেষ্টা চলাইছিল? মই DY365লৈ মই অন্তৰৰ পৰা কাগজ নগৰৰ সকলো বন্ধু বান্ধৱৰ সকলোলৈকে মই আৰু এই চেনেলটোলৈ আমাক যে মাতি আনিছে মই তেখেতসকললৈ অতি সন্মান জনাইছোঁ। আৰু এটা ক'বলৈ বিচাৰিছোঁ মই যে সদৌ অসম ৰাইজলৈ মই সন্মান জনাইছোঁ, সদৌ অসম ছাত্ৰ সন্থালৈ মই, যুৱ ছাত্ৰ সন্থালৈ মই হাতযোৰ কৰি পেলাই কৈছোঁ যে আমাৰ এছিয়া মহাদেশত এটা ডাঙৰ এটা এই উদ্যোগ, এই উদ্যোগটো 7খন ৰাজ্যৰ ভিতৰত আমাৰ অসমত এইটো বহিলে। কিন্তু এটা এতিয়া দুখৰ বিষয়, এই মেলটো কিহৰ কাৰণে বন্ধ হৈ গ'ল আৰু কি কাৰণত বন্ধ কৰিব বিচাৰিছে ইয়াক একো গম পোৱা নাই। আজি মই এটাই মই দুখ হৈ দুখ পাইছোঁ, মনৰ দুখত মই আজি 18 মাহ ধৰি দৰমহা পোৱা নাই। আৰু 2 নম্বৰতে মোৰ কেইদিনমানৰ আজি 2 মাহমানৰ আগত মই মোৰ ছোৱালী মই বিয়া দিছোঁ, কিন্তু মই লোকৰ পৰা ধাৰ লৈছোঁ, সেই ধাৰ মোৰ ঘৰলৈ মাহে মাহে প্ৰায় এসপ্তাহে মূৰে মূৰে মোৰ ঘৰলৈ আহি থাকে। কিন্তু তেখেতসকলক মই কি স্বৰূপে কেনেকৈ মই পইচাকেইটা দিম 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 বুলি কৈ মোক মই আশা পাতি পাই ৰৈ আছোঁ, মই এইটো বৰ দুখৰ বিষয়। আজি কেইদিনমানৰ আগতে মানে 2 মাহমানৰ আগতে মই কাছাৰলৈ মোক মাতিছিলে এটা কামৰ বিষয়লৈ পেলাই। মই কাছাৰো দেখিলোঁ, কাছাৰতো মানুহবিলাকৰ যি পৰিস্থিতি হৈছে আৰু এই আমাৰ নগাঁও কাগজ কলৰ মানুহৰ যি পৰিস্থিতি হৈছে, এই সদৌ অসম ৰাইজে এইটো বস্তু দেখিছে যে উঠি অহা মেলটো কেনেকৈ ধৰণে বন্ধ হৈ গৈছে, ৰাইজে আপোনালোকে নিজেই বাছি উলিয়াওক। মোৰ এটাই দুখ যে অসমত উজনি অসমৰ পৰা ধৰি এই নামনি অসমলৈ ধৰি এটা উদ্যোগ, চৰকাৰী উদ্যোগ এটা নাই, কিন্তু এই মেলটো কি কাৰণত যে বন্ধ হৈ যাবলৈ চেষ্টা কৰিছে মই এইটো বৰ দুখ, মোৰ এইটোৱে মনত, ৰাইজ অকল মোৰ বুলিয়েই নহয় জাগিৰোড এলেকাত বহু মানুহৰ যি পৰিস্থিতি হৈছে, যেনেকুৱা ধৰণে চলিবলগীয়া হৈছে, এইটো আপোনালোকে টিভি চেনেলৰ যোগেদি সম্ভৱ দেখিছেই। মোৰ আজি কেইদিনমানৰ আজি কেইমাহমানৰ ধৰিবা আগত আমি যে 18 মাহৰ দৰমহা পোৱা নাই, তেতিয়া আমি কি কৰিলোঁ, অসম চৰকাৰক সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আমি তেখেতক কৈছিলোঁ যে আমাক কিবা এটা সহায় কৰক আৰু আমাৰ এই দৰমহা কেইটামান 3 মাহ বা 2 মাহৰ পইচা দিবৰ কাৰণে আপুনি কেন্দ্ৰীয় চৰকাৰক আপুনি যোগাযোগ কৰক। কিন্তু তেখেতে আমাক কৈছিলে যে 3 মাহৰ ভিতৰত আপোনালোকক দৰমহাটো দিয়া হ'ব আৰু 6 মাহমানৰ ভিতৰত এই মেলটো অতি সোনকালে চলাম।
কিন্তু তেখেতে আমাক আজি 18 মাহ ধৰি আশা দি আছে, আমি সেই আশা পাই পাতি লৈ আছো যে আমাৰ আমি কিবা এটা পাম কিবা এটা পাম। সেই ইয়াৰ দুখ কাছাৰ পেপাৰ মিল আৰু নগাঁও পেপাৰ মিলৰ ভিতৰত এনেকুৱা পৰিস্থিতি হৈছে, আপোনালোকে দেখিছে সম্ভৱ। আমাৰ নগাঁও কাগজ কলৰ মানুহে বিছনা বিক্ৰী কৰিছে, বাৰীত থকা তামোল বিক্ৰী কৰিছে, আৰু মই পেপাৰ মিলত থকা বেক ছাইডৰ পাহাৰখনৰ পৰা খৰি কাটি আনি পেলাই মই বিক্ৰী কৰি ভাত খাবলগীয়া হৈছে। মই এইটো মিলত 12 টকা হাজিৰাত কাম কৰিছিলোঁ, আৰু এই 12 টকাৰ হাজিৰা কাম কৰি মই লাহে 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 এই মিলটোত 2-4 পইচা পাইছিলোঁ। কিন্তু আজি এই এবছৰ ধৰি আমাৰ দৰমহা একেবাৰে নাই, এইটো খুব দুখৰ বিষয়। আপুনি কিয় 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 আজি কিয় গৈছিল, আপুনি কিয় আপুনি টাৱাৰৰ পৰা উঠি গৈছিল, হঠাৎ আপোনাৰ মনলৈ এই ধাৰণা কিয় আহিলে? মোৰ ধাৰণা এইটোৱে আহিলে, মোৰ ছোৱালী এজনী বিয়া দিলোঁ, কিন্তু আৰু এজনী দুজনী ছোৱালীয়ে মই বিয়া দিছোঁ, কিন্তু মোৰ এতিয়া টেটুত ধাৰ লাগিছে, মই এতিয়া 7.5 লাখমান টকা মই দিব লাগে। কিন্তু তেখেতসকলক মই গাঁৱলীয়াৰ পৰাও লৈছিলোঁ, যাৰ পৰা তাৰ পৰা মই লোন ধাৰ লৈছোঁ, মই এই পইচাবোৰ ঘূৰাই দিব পৰা নাই। মোৰ ৱাইফে কয় যে কিবা স্বৰূপে তুমি কৰাচোন কি কৰা, এই পইচা মানে বিৰাট দিগদাৰি পাইছোঁ, বৰ অসুবিধা পাইছোঁ মই এই দুখত। আৰু গোটেইখনতে দেখিছোঁ কেনেকুৱা ধৰণে, দোকান এখনলৈ গ'লেও বাকী দিব নোখোজে, কি অৱস্থাত আমি চলিছোঁ। মানে এই দুখৰ কাৰণে মই ৰাতিপুৱাই তাৰ ওপৰত উঠি পেলাই মই আত্মহত্যা কৰিম বুলি মই গৈছিলোঁ হয়। আপুনি ইমান মনোবল ভাঙি পেলাব নালাগে, কাৰণ আমি আছোঁ, চৰকাৰ আছে। এতিয়া আপুনি চলি আছে কেনেকুৱা, আপোনালোকে দৰমহা নাই বুলি কৈছে, 12 টকা হাজিৰাত কাম কৰিছিল, শেষত আপুনি কিমান টকা দৰমহা পাইছিল? মই শেষত দৰমহা পাইছিলোঁ 85,000 মই দৰমহা পাইছিলোঁ, কিন্তু এতিয়া মোৰ আৰু 8 বছৰমান আছে মোৰ ৰিটায়াৰ হ'ব কাৰণে। কিন্তু এই অসমত যে এই ইণ্ডাষ্ট্ৰীবিলাক যিবিলাক অসম চৰকাৰৰ মানে যিবিলাক উজনি অসমৰ পৰা ধৰি নামনি অসমলৈকে যিবিলাক মানে চৰকাৰে খুলিছিলে, সকলোবিলাক যে বন্ধ হৈ গ'ল, আমাৰ এই নগাঁও কাগজ কলটো যে বন্ধ হৈ যাব। এতিয়া আপুনি কেনেকৈ চলি আছে, খাচুতীয়া টকা আছে? মই চলি আছো মানে কি, পাহাৰত মানে গৈ পেলাই কেতিয়াবা কেতিয়াবা মই ইমান সময় ইমান মুঠা মই মানে হেৰি খৰি কাটিছোঁ, আৰু খৰি কাটি আনি পেলাই মানে মই বিক্ৰী কৰি পেলাই আৰু অকণমান গাঁৱত গৈ পেলাই মানুহৰ দমকলৰ কাম ইলেক্ট্ৰিকেলৰ কাম অকণমান কৰি মেলি মই 1200 টকা বা ক'ৰবাত 800 টকা মই এই টকা দি পেলাই মই ঘৰলৈ কেতিয়াবা পঠিয়াবলগীয়া মোৰ পৰিস্থিতি পৰিছে। মোৰ ইমানেই দুখ লাগিছে, মই এটা দিনত পইচা এনেকৈ গণিছিলোঁ, আৰু ইমান আশাবাদী, ইমান সুন্দৰভাৱে এই পেপাৰ মিলটো চলিছে। মই এটা কথা মই আপোনালোকৰ গোটেই অসমবাসী ৰাইজলৈ মই হাত জোকাৰি কৈছোঁ, আপোনালোকৰ ওচৰত মই হাত জোকাৰি কৈছোঁ যে এই সোণৰ অসম এই মেলটো জীয়াই ৰাখিবৰ কাৰণে সদৌ অসম ছাত্ৰ সন্থা আৰু বহুতসকল অসমবাসী ৰাইজে দেখিছে যে এই মেল অসমত আমাৰ একো বস্তু নাইকিয়া হৈছে, এই মেলটো কেনেকৈ ধৰণে জীয়াই ৰাখিব পাৰে। মই সদৌ অসম ৰাইজলৈ মই সন্মান যাচিছোঁ যাতে এই মেলটো জীয়াই ৰাখে। কিন্তু আহমেদ ডাঙৰীয়া, মই আপোনাক কৈছোঁ বাৰেপৰীয়া, আপুনি যে আজি প্ৰৱণতা দেখুৱাইছে মুঠেই ভাল কথা নহয়, আমিও কেতিয়াও নিবিচাৰোঁ, কেতিয়াও আপুনি সংগ্ৰামৰ সৈতে যুঁজিব লাগিব। আপোনাৰ ঘৰত এতিয়া কোন আছে? ঘৰত এতিয়া ৱাইফ আছে, অকল দুই ছোৱালী বিয়া হৈ গ'ল, ছোৱালী আছে, এতিয়াও বিয়া নোহোৱা ছোৱালী আছে, বিয়া নোহোৱা ছোৱালী আছে মোৰ হয়। কিন্তু আপুনি কালি যে আজি আত্মহত্যা কৰিবলৈ যদি গ'ল হয়, যদি কিবা এটা হ'ল কি কৰিম, এতিয়া মোৰ উপায় নাইকিয়া হৈ গৈছে, মানে চাৰিওফালে ইফালেও নাই সিফালেও নাই। মই আজি আপোনালোকে দেখিছে হয় অৱশ্যে মই কোট পিন্ধি আহিছোঁ, এইটো কোট আজি 20 বছৰ আগতে কোট লৈ পেলাই এইটোকে হাঁচি পেলাই ঠাণ্ডাত মই ৰাইজে দেখিছে যে মই এটা জেণ্টলমেন নহয়, মই দুখীয়া ঘৰৰ এজন। আজি আপোনালোকে টিভিত দেখিছে যে মানে মোৰ যি দুখৰ সংসাৰ বৰ্তমান চলি আছে সেইটো মই বুজি। কিন্তু আপুনি আজি ধুনীয়াকৈ চুট পিন্ধি মূৰত টুপি লৈ কিয় আত্মহত্যা, এনেকুৱা পোচাক পৰিধান কৰি কিয় ওলাই আহিছিল আপুনি? ওলাই আহিছিলোঁ ৰাতিপুৱা ডিউটিলৈ আহিছিলোঁ, গোটেই ৰাতি মই শোৱা নাইকিয়া। যোৱাকালি তাৰ আগৰ দিনাখন ৱাইফে মোক ক'লে যে পইচা পাতি কিবা আছে নেকি, আৰু চৰকাৰে দিম বুলি কৈছিলে, কিবা দিলে নেকি দিম বুলি কৈছিলে, যা নাই তেখেতসকলে দিম বুলি কৈছে, কিন্তু এতিয়ালৈকে একো হোৱা নাইকিয়া।
মানে কেদিনমানের ভিতরতে এজনক পয়সা বিচারছো পঠিয়াম বারো মানে এদে বলে পরিবার আপনার না থাকে নাকি পয়সা বিচারি থাকে আর আপনি ইয়াত গাঁত লাইটের কাম করে খড়ি বিক্রি করে যে পয়সা পাই সেই পয়সা ঘরে এটা আপনি যে ধার দিবলে আসছিল সেই ধারের তাগিদা আপনার ওর বিচারি আহে না আপনার পরিবার ওর বিচারি আহে মূল পরিবার ওর বিচারি আহে পয়সা আর পরিবার মনে কয় যে দিব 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 আর ককাই ভাই মো বংশ পরিয়াল আছে তখন পাও ধার ধুর লো পেলে চলিছো কিন্তু এনেকা পরিস্থিতি হয়েছে ঘর মানে কুকুরা কণী বিক্রি করবল হয়েছে কুকুরা পুহিছো অবশ্যই ছাগলীও আছিল এনেকাবিল মানে পরিস্থিতি আর এইবিল আর এনেকাই চলি পেলে মানে আছো আর যখন মানে 85,000 টাকা উপার্জন করেছিল সেইজন মানুষ এটা কি ধরনের অবস্থা হবেন যে এক পয়সাও নাই খড়ি বিক্রি করবল অবস্থা আছে ইয়াতক ডর কথা একু নাই সর্বানন্দ সোণাল সরকারের বিষয়ে চাওয়া বিশেষভাবে অতিক চাওয়া প্রয়োজনীয় হয়ে পড়ছে আমি দর্শক কোম যে সরকার এই ক্ষেত্রে কিমান সিরিয়াস ই একটা প্রশ্নের বিষয় মানে কিন্তু ডর প্রশ্নবোধক চিন আছে পরিস্মিতা সেই কান্দার পিছত সদনের মজিয়াত রাজ্য সরকার ফল কোয়াছিল আমি কিবা এটা করি আজি ইমামুদ্দিন আহমেদে আত্মহত্যার চেষ্টা চলাইছিল এসেম্বলি চলি আছিল চন্দ্রমোহন পাটরে কলে যে নয় আমি কিবা এটা করিম ইয়ার পূর্বে জিতেন্দ্র সিং ডোনার মন্ত্রী কৈছিল যে নগাঁও কাগজ কল বা জাগিরোদ কাগজ কল লিজত দিয়ার প্রক্রিয়া চলি আছিল কিন্তু চন্দ্রমোহন পাটরে আজি অস্বীকার করেছিল কিন্তু চন্দ্রমোহন পাটরে জিয়া ফাঁকি দিছিল নেকি আজি আমি প্রতিপন্ন করিম সদনের মজিয়াত চন্দ্রমোহন পাটরে একটা জিয়া ফাঁকি দিছে নগাঁও কাগজ কলক লোক ফাঁকি দিছে চন্দ্রমোহন পাটরে সে প্রতিপন্ন করিম তার আগে চাও পাটরি আর জিতেন্দ্র সিংর বক্তব্য টেলিভিশন স্ক্রিন এই মিলকিটাত 40 কোটি টাকা এ পি ডি সিলেও দিবল আছে তথাপি মুখ্যমন্ত্রী ডাঙরিয়ায় রিভিউ করে কৈছে যে 40 কোটি টাকা দিব এটা নারিলেও গতিতে ডিসকানেক্ট করব না গতি আমি পাওয়ারটা দিয়াটো আমি কন্টিনিউ রাখিছো আর তার উপরেও আজি এই ঘটনাটা যেটা জাগিরোদ হয়েছে তারপর বিধানসভা প্রশ্নোত্তর কালের পিছতে মাননীয় মুখ্যমন্ত্রী মোক মাতিছিলে আর মানে মুখ্যমন্ত্রী ডাঙরিয়ার ওর যাতে মুখ্যমন্ত্রী ডাঙরিয়ায় মানে গোটেই স্টেটাস রিপোর্ট বিচারিছিল মানে স্টেটাস রিপোর্ট কলো তারপর মাননীয় মুখ্যমন্ত্রী ইমিডিয়েটলি যাকালি আমার জিতেন্দ্র সিং ডাঙরিয়া আমার ডোনার মিনিষ্টার তখেতে যে স্টেটমেন্ট দিছিল ডোনার মিনিষ্ট্রির কথা পাতিল ডোনার মিনিষ্টারের কথা পাতিলে যে আপনার একটা স্টেটমেন্ট দিছে আর আজি এনেকা কথা এটা আছে তো ডোনার মিনিষ্ট্রিয়ে কেছে যে মানে তেনেকা কোনো স্টেটমেন্ট দিয়াই নাই এই স্টেটমেন্ট মানে তেনেকা দিয়াই নাই আর এই কথাখিনি মানে কোয়াও নাই এনেকে মুখ্যমন্ত্রী ডাঙরিয়াক ডোনার মিনিষ্টারে কলে বেম্বুত ক্রিকা ক্যাটেগরিছে হাতা দিয়া হয় লেকিন যো দোহি কাগজ কা মিল থা হিন্দুস্তান কর্পোরেশন কা আন্ডার মে নগাঁও এন্ড কাসার উন দোনো কো রিনোভেশন করনে কে লিয়ে কুছ এসে প্রজেক্ট হ্যা কিয়া ये अभी ऐसा होता है कि कोई नहीं कॉन्टैक्ट दिया गया वो बेसिकली वहाँ पे एरियर बहुत है हाँ एस पी सी का उसका एरियर बहुत है उसका वित्त मंत्रालय में भी उसकी चर्चा हुई थी अब देखिए क्या हमें उन सहानुभूति है वहाँ के कर्मचारियों से उनका अगर वेतन का ही लेना हो तो वही मेरे ख्याल से 1100-1200 करोड़ रुपया उसका उसने उसका लाने सर वो नहीं कॉन्टैक्ट दिया गया तो अभी बिड किया गया এই বক্তব্য হয়তো দর্শকে স্পষ্টভাবে শুনা নাই জিতেন্দ্র সিংয়ে কি কৈছিল জিতেন্দ্র সিংয়ের লগত তেওঁৰ সচিব আছিল তেওঁলোকে কৈছে যে জাগিরোদ পেপার মিল কেনেকৈ চলাব পাৰি তাৰবাবে লিজত কাক দিয়া হ'ব তাৰবাবে বেট আৰম্ভ মানে বিটিং আৰম্ভ কৰিছে এইবুলি কৈছে আৰু কেইদিনমানৰ পিছতে এখন ৰাষ্ট্ৰীয় পৰ্যায়ৰ বাতৰি কাকতত এটা বিজ্ঞাপন প্ৰকাশ পাইছিল সেই বিজ্ঞাপনটো এইবাৰ চাওক সেই বিজ্ঞাপনে ক'ব যে চন্দ্ৰমোহন পাটোৱাৰ আচলতে মিছা কথা কৈছিল যি বিজ্ঞাপন যিখন পেপাৰ ওলাইছিলে বিজ্ঞাপনটোত ব্ৰিটিছ ইনভাইটিং কমেণ্ট এই হিন্দুস্তান পেপাৰ এইচ পি চি এলৰ কাৰণে বিভিন্নজনৰ পৰা পৰামৰ্শ বিচাৰিছিল আর লগতে আমার তাত কেতবোর ওয়েবসাইট আছে যিবোর ওয়েবসাইটত রাজ্য সরকার হিন্দুস্তান পেপার মিলক ব্যক্তিগতকরণের বিভিন্নজনের পরামর্শ বিচরা হয়েছে বিভিন্ন টেন্ডার বিচরা হয়েছে তেলক্ষেত্রে চন্দ্রমোহন পাটোয়ারিয়ে বা মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে এনে ধরনের কথা কোৱা নাই বলে সদনের বাইরে আজ যা কথা কৈছে সম্পূর্ণ মিছা কথা কৈছে তাকে আমি গ্যারেন্টি সহকারে কব পাৰিম আমার উপস্থিত আছে সাধারণ সম্পাদক আনন্দ বৰদলৈ আনন্দ বৰদলৈ নগাঁও পেপার মিলত এনেকা অবস্থা
আপনার এজন সহযোগী ইনামুদ্দিন আহমেদ আজি আত্মহত্যার পথ লোবলে গৈছিল, তেও কৈছে খড়ি বিক্রি করে চলবল অবস্থা হয়েছে। এনে অবস্থা যদি মিলটি ব্যক্তিগতন করা হয়, ব্যক্তিগতকরণ করা হয়, তাহলে তার আপত্তি কি আছে? নমস্কার, মই প্রথমতে কওঁ, আজি ইনামুদ্দিনে যেটো তেওঁ প্রচেষ্টা চলাইছিল সেই প্রচেষ্টাটো আসলে বাধ্য করা হয়েছে, সরকারে বাধ্য করাইছে। কারণ আজি 15 মাহ 16 মাহ কাছাৰ 17 মাহ ধৰি আমাৰ দৰমহা নাই, আমাৰ কোনো ধৰণৰ প্ৰাপ্য যিখিনি বিভিন্ন শিতানৰ কাটি ৰখা ধনবিলাক আমি পাব আমি পৰা নাই। গতিকে এনেকুৱা অৱস্থাত মানুহৰ হাহাকাৰ হৈছে, মানুহৰ খাবৰ কাৰণে আজি এনেকুৱা ধৰণৰ চিটুৱেশ্যন হৈছে, খাবৰ কাৰণে এইমতে ভাত ওলাই ল'ব নোৱাৰা হৈছে, ল'ৰা ছোৱালী বাহিৰত পঢ়াই থকা ল'ৰা ছোৱালী তেওঁলোকে ঘূৰাই আনিব লগা হৈছে। গতিকে এনেকুৱা এটা পৰিস্থিতি হৈছে, এতিয়া গেছ কিনিব লগা পইচা এটা নাইকিয়া হৈছে। গতিকে এনেকুৱা অৱস্থাত আজি ইনামুদ্দিনৰ নিচিনা ঠিক তেনেকুৱা আৰু যে তেনে এনেকুৱা পৰিস্থিতি উদ্ভৱ নহ'ব সেইটো নুই কৰিব নোৱাৰি। গতিকে তাৰ কাৰণে আমি যিহেতু 100% আমি ভাৰত চৰকাৰৰ অংশীদাৰিত্ব কোম্পানী, গতিকে আৰু অসম চৰকাৰ ইয়াত দায়িত্ব আছে, অসম চৰকাৰে এইটো কেন্দ্ৰীয় চৰকাৰৰ মানে পাব্লিক ছেক্টৰ ইণ্ডাষ্ট্ৰি বুলি ক'লে দায় হৰা মনোভাৱ ল'লে সেইটো নহ'ব। ব্যক্তিগত কৰিবলৈ কৰি আপোনালোকৰ অসুবিধা কি আছে? গতিকে মই কৈছোঁ, গতিকে এইটো কাৰণে তেওঁলোকে সম্পূৰ্ণ দায়ী হ'ব লাগিব ইনামুদ্দিনৰ নিচিনা, আৰু যদি কোনোবা আত্মহত্যা কৰিব বিচাৰে তাৰ কাৰণে চৰকাৰ বা অসম চৰকাৰ কেন্দ্ৰীয় চৰকাৰ দায়িত্ব হ'ব লাগিব। এতিয়া কথা হ'ল, আজি চন্দ্ৰমোহন পাটোৱাৰী এটা কথা কৈছে, আমাৰ উদ্যোগ মন্ত্ৰী, অসমৰ উদ্যোগ মন্ত্ৰী মহোদয়ে এটা কথা কৈছে, তেওঁ 1800 কোটি টকা পেকেজ মোকলাই দিয়া হ'ব, কেতিয়াবা 1700 কোটি টকা কয়, কেতিয়াবা 1100 কোটি টকা কয়, তেনেকুৱা প্ৰতিশ্ৰুতিটো আমি বহু পাইছোঁ। এতিয়া কথা হ'ল, ডনাৰ মিনিষ্ট্ৰী কৈছে, ডনাৰ মন্ত্ৰীয়ে কৈছে, মাননীয় ভাৰত চৰকাৰৰ ডনাৰ মন্ত্ৰী মহোদয়ে কৈছে যে ONM অংশীদাৰিত্বৰ যোগেদি মিলটো চলোৱা হ'ব। কিন্তু আপুনি চাওক, ONM অংশীদাৰিত্বটো এইটো আকৌ এইটোও ক'ব বিচাৰিছে তেওঁলোকে এইটো প্ৰাইভেট নহয়, কিন্তু এইটো এটা ভুৱা, এইটো এটা সম্পূৰ্ণ মিছা, এইটো এটা প্ৰাইভেটৰ এটা প্ৰচেছ, এইটো প্ৰাৰম্ভিক। আৰু আপুনি প্ৰাইভেট হ'লে মানে ব্যক্তিগতকৰণৰ যোগেদি আপুনি অসমত কোনকেইটা ইণ্ডাষ্ট্ৰি চলিছে, আজি অশোক পেপাৰ মিলৰ নিচিনা ইণ্ডাষ্ট্ৰি এটা বন্ধ হৈ গ'ল, অসমৰ মানচিত্ৰৰ পৰা নাইকিয়া হৈ গ'ল। আজি অসমৰে চাওঁ, আমি জাগীৰোডে চাওঁ, পলিটেক্স লিমিটেড, সেয়াও তেওঁলোকে নাক শেষ কৰি হ'ল 1 বছৰৰ ভিতৰত। অৰ্থাৎ ব্যক্তিগতকৰণ কৰা বিভিন্ন প্ৰতিষ্ঠান ইতিমধ্যে মৃত্যু হৈছে, গতিকে এই কাগজখন যদি ব্যক্তিগতকৰণ কৰা হয় তেনেহ'লে কোনো ক্ষেত্ৰত চলিব বুলি আপুনি নাভাবে? এইটো দীৰ্ঘম্যাদী এটা সিদ্ধান্ত নহ'ব, এইটো মিলটো মৰিব। আৰু এদিনা আপোনালোকে ক'ব, সকলো অসমৰ ৰাইজে ক'ব, এইটো সঁচাকৈ ভুল সিদ্ধান্ত আছিল অসম চৰকাৰৰ, আৰু আমি কোৱা কথাবিলাকে সঁচা আছিলে, এইটো প্ৰতিপন্ন হ'ব। ঠিক আছে, মই আপোনাৰ ওচৰত যাম, কিন্তু মই ধীৰাজৰ ওচৰত যাব বিচাৰিছোঁ। ধীৰাজ, প্ৰথম পৰ্যায়ত মই ধীৰাজৰ ওচৰত যাম যে কৰ্ম তেওঁ তাত থকা মানুহসকলে কেনেকুৱা আৰ্থিক অনাটনৰ মাজত কটাইছে, আপুনি প্ৰথম আপোনাৰ ওচৰত পিছত যাম, কিন্তু এবাৰ এতিয়া প্ৰথমতে জানিব বিচাৰিছোঁ কি অৱস্থাত আৰ্থিক অনাটন কেনেকুৱা হৈছে, কি অৱস্থাত তেওঁলোকে কটাবলগীয়া হৈছে, সেই মৰ্মবেদনা কেনেকুৱা, তেওঁলোকৰ পৰা জানিবলৈ অসম ৰাইজে চেষ্টা চলাব। ধীৰাজ, হয়, পুনে পুনে মই তেওঁলোকৰ ওচৰলৈ আহিম, আৰু এগৰাকী মহিলা আছে, বাইদেউ অকণমান যদি উঠি দিয়ে, মই আপোনালোকে কেনেদৰে এইকেইদিন জীৱন নিৰ্বাহ কৰিছে, কাৰণ বহু কষ্টৰ সন্মুখীন হৈছে আপোনালোকে। নমস্কাৰ, পোনপ্ৰথমে মই আপোনাক আৰু কেমেৰা পাৰ্চন আৰু আপোনালোকৰ DY চেনেলক অশেষ ধন্যবাদ জনাইছোঁ যে আপোনালোকে আমাৰ এই দুখৰ দিনতো ইয়াত আপোনালোকে আমাৰ দুখৰ কথাবোৰ বুজ ল'বলৈ আহিছে। আগতে কি হৈ গৈছে কি নাই হোৱা সেইবিলাক মই ক'বলৈ নাযাওঁ, কাৰণ আগৰ হোৱাখিনি আপোনালোকৰ মিডিয়াৰ যোগেদিয়ে প্ৰত্যেকটো চেনেলৰ জৰিয়তে সকলোৱে অসমবাসী ৰাইজে দেখি আছে। আগতে কি হৈ গ'ল নহ'ল সেইবোৰ নালাগে, আজি কি হৈছে, আজি ৰাতিপুৱাৰ পৰা TV-ত কি হৈছে আপোনালোকে সকলোৱে দেখি আছে, আৰু কাইলৈ কি হ'ব এতিয়া আমাৰ চিন্তা হৈ গৈছে। আজি ৰাতিপুৱা যিটো কাণ্ড কৰিলে আমাৰ কৰ্মচাৰী এজনে, এতিয়া আমাৰ এনেকুৱা ভাৱ হৈছে যেন কাইলৈ আৰু এজন কৰ্মচাৰীয়ে কিবা এটা নোহোৱা নোবোজা ঘটনা কৰি দিব, পৰহিলৈ কোনোবা এজনে কৰিব, এতিয়া আমাৰ মানে এনেকুৱা সংশয় হৈ গৈছে, আমি এনিটাইম মানে জিঅ'টো আমি এনেকৈ লৈ থাকিবলগীয়া হৈছে। আৰু তাৰপিছত কি হ'ল, আজি ৰাতিপুৱা পৰা TV-ৰ সেইটো চাই আমাৰ অন্তই নহয়। কিন্তু আপোনালোকৰ কেনেধৰণৰ সমস্যা হৈছে, কেনেদৰে যুঁজ কৰিবলগীয়া হৈছে প্ৰতিদিনে? প্ৰতিদিনে কেনেকৈ যুঁজ কৰিছোঁ কি কৰিছোঁ আমি সেইবোৰ আমি মানে এতিয়া সেইবোৰ ক'বলৈ নাযাওঁ। এতিয়া খালি আমাক লাগে আমাক চৰকাৰে আমাক কি উত্তৰ দিব, কেনেকৈ যুঁজ কৰিলোঁ কি কৰিলোঁ আজি 16 মাহ হৈ গ'ল, সেইখিনি সকলোৱে দেখিছে আমাৰ সকলোৱে জানে, গতিকে সেইখিনি আমি ক'বলৈ নাযাওঁ এতিয়া। আৰু চৰকাৰেও সেইখিনি দেখি আছে, আমাৰ গোটেই মহিলাই কান্দিছে, ল'ৰা ছোৱালীয়ে কান্দিছে, পুৰুষসকলেও কান্দিছে, আনকি সেই কাণুন কাটুন এতিয়া আমাক আৰু নালাগে, আমি সেই কাণুন কাটুন চাব নিবিচাৰোঁ, আমাক খালি চৰকাৰৰ পৰা আমাক খালি উত্তৰ লাগে, চৰকাৰে কি উত্তৰ দিব আমাক এতিয়া বৰ্তমানত,
আৰু ৰাতিপুৱাৰ পৰা সেই ঘটনাটো ঘটি গ'ল। তাৰপিছত আজি দিনটো পাৰ নহ'ল, এই আবেলি আৰু এটা ঘটনা শুনিলোঁ। মোৰে একদম একেলগে থকা কলনীৰ সহপাঠী এজন, আমাৰ কৰ্মচাৰী এজন ডেড হৈ থাকিলে, কোনো কথা নাই, বতৰা নাই, স্কুটিত অফিচলৈ আহি আছে, তেখেতে স্কুটিৰ পৰা পৰিলে আৰু গ'ল। তাৰমানে কি কি বুজায়, টেনশ্যন, এইটোত অকল টেনশ্যনেই মানে সীমা নোহোৱা হৈছে। তেখেত আহিলে ঘপককে ধৰে, না কিবা এক্সিডেণ্ট, না বোলে কিবা গাড়ীয়ে মাৰিছে, সেইবিলাকে ক'লে। মই এতিয়া নিজেই এই আধা ঘণ্টা আগত মই এইখিনি আহি পাইছোঁ, তেওঁৰ ওচৰ পাইছোঁ, মই মোৰ চুলি তিতি আছে, ডেড বডি যোৱাৰ পিছত মই আহি ঘৰ পাইছোঁ। সকলোৱে আচলতে সকলো মানসিক এটা চাপত আছে তেওঁলোকে, কাৰণ তেওঁলোকে বহু সমস্যাত ভুগিছে। মই আপোনাৰ ওচৰলৈ আহিম, আপোনালোকে এইকেইদিন কেনেদৰে চলিছে? মই আপোনালোকৰ সমস্যাসমূহ পোনপটীয়াকৈ ক'লে ভাল। DY365 মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। বৰ্তমান খনক আমাৰ সমস্যাবিলাক যেতিয়া 16 মাহ 18 মাহ মানুহৰ দৰমহা নহ'ব, দৰমহা কেনেকুৱা অৱস্থা হ'ব, জীৱন জীৱিকাৰ পথ কেনেকৈ চলাব, মানুহৰ অৱস্থা দুৰ্দশা নোহোৱা হৈছে, যাৰ কাৰণে আজি আমাৰ এজন সতীৰ্থই এনে এটা সিদ্ধান্ত ল'বলগীয়া হৈছে। আমাৰ মৰমৰ ছোৱালী যি আমাৰ পৰিস্মিতা বুঢ়াগোহাঁই যি কান্দোন, আৰু আজি যি আমাৰ আত্মহত্যা প্ৰচেষ্টা কৰিবলগীয়া হ'ল, এই সকলোবিলাক দিশ যেনে চৰকাৰে চালি যায় চায়, তাৰ বাবে আমি চৰকাৰক অনুৰোধ জনাইছোঁ। আটাইতকৈ ডাঙৰ কথা হৈছে কি, বৰ্তমান আমাৰ যিসকল ল'ৰা ছোৱালী স্কুল কলেজত পঢ়ি আছে, এই গোটেই ল'ৰা ছোৱালীবিলাকৰ গোটেই মৰেলি তেওঁলোকে ডেমেজ হৈ গৈছে, তেওঁলোকৰ কোনো মানে ভৱিষ্যত অন্ধকাৰ হৈ গৈছে। বহুত ল'ৰা ছোৱালী আধা পঢ়াৰ পৰা তেওঁলোকে বাদ দিবলগীয়া হৈছে। আনকি এনেকুৱা হৈছে, কলেজলৈ যাবলৈ তেওঁলোকৰ হাতত মাক দেউতাকে 10 টকা 20 টকা দিবলৈ উপায় নোহোৱা হৈছে। আটাইতকৈ ডাঙৰ কথা, আমি আচৰিত কথা পাইছোঁ যে আজি দুবছৰ কাল তেওঁলোকে কেৱল মাত্ৰ আশ্বাসনে দি আছে আমাক। তেওঁলোকে সদায় আমি যিমান ঠাইলৈ গৈছোঁ, মিনিষ্টাৰে হওক, আমাৰ MPA হওক, সকলোৱে, আমাৰ CMA হওক, CMক এতিয়ালৈ আমি 4 বাৰ লগ কৰিলোঁ, কাছাৰ ইউনিয়নৰ লগত মিলি তেওঁলোকে 7 বাৰ লগ কৰিছে। তেওঁ এটাই আশ্বাসন দিছে যে আপোনালোকৰ মিল চলিব, ৰিভাইভেল হ'ব, গতিকে আপোনালোকে কেইদিনমান ধৈৰ্য ধৰিব লাগিব। ধৈৰ্য ধৰোঁতে ধৰোঁতে আপোনাৰ আজি 18 মাহ আৰু 16 মাহ পাৰ হৈ গ'ল। এই 16 মাহ যেতিয়া মানুহৰ হাতত পইচা নহ'ব, আপোনাৰ কেনেকুৱা অৱস্থা হ'ব? আজি কলনীত ইজন মানুহে সিজন মানুহৰ মুখলৈ কাৰো কোনোলৈ চাব নোৱাৰে। আগতে দোকান বজাৰ ক'বলৈ যায় মানুহে, দোকান বজাৰটো আজি কাকো বাকি নিদিয়া হ'ল, মানুহৰ জীৱন জীৱিকাৰ ওপৰত টোটেলি বন্ধ হৈ গৈছেগৈ। আৰু আমি অনুৰোধ জনাইছোঁ, ভাৰতবৰ্ষত এতিয়া আমাৰ BJP চৰকাৰ, অসমত BJP চৰকাৰ, সৰ্বানন্দ সোণোৱাল আমাৰ জাতীয় নায়ক, আমি এতিয়াও তেখেতক শ্ৰদ্ধা কৰোঁ। গতিকে তেখেতে যোৱা 26 তাৰিখে আমি জইণ্ট ছেক্ৰেটাৰী DSI জইণ্ট ছেক্ৰেটাৰী মহোদয়ক লগ কৰিছিলোঁ, তেখেতে 26 তাৰিখে লগ কৰিছে, 28 তাৰিখে প্ৰধানমন্ত্ৰী অফিচত আমাৰ যিটো 3rd টাইম ৰিভাইভেল পেকেজ, ৰিভাইভেল যিটো কেবিনেট প্ৰাইম মিনিষ্টাৰ টেবুলত আছে, গতিকে আমি ধীৰাজ, মই ধীৰাজৰ ওচৰত মই যাব লাগিব, ধীৰাজ মই আপোনাৰ ওচৰত পুনৰ যাম, ধীৰাজৰ ওচৰলৈ যাম, আমি কথা পাতিম যে আমাৰ লগত আছে তেওঁলোকৰ, আৰু তেওঁলোকৰ কাৰ্যকৰী সভাপতিও আমাৰ লগত আছে। আমি দৰ্শকৰ জ্ঞাতৰ্থে জনাওঁ যে আমাৰ লগত আছে যে আজি যিজন ব্যক্তিয়ে তাত জাগিৰোড পেপাৰ মিলত আত্মহত্যাৰ চেষ্টা চলাইছিল, ইনামুদ্দিন আহমেদ, তেখেতৰ মৰ্মবেদনা ইতিমধ্যে আমাক কৈছে। আমি এইখিনি অলপ এটা বাণিজ্যিক বিৰতি, বাণিজ্যিক বিৰতিৰ পিছত আমাৰ এই আলোচনা অব্যাহত থাকিব। আমি আলোচনা কৰি আছোঁ জাগিৰোড পেপাৰ মিলক কেন্দ্ৰ কৰি, যে জাগিৰোড পেপাৰ মিল বন্ধ হৈ গ'ল 18 মাহ ধৰি, তাৰ কৰ্মচাৰীয়ে কোনো দৰমহা পোৱা নাই। ইয়াৰ কেইদিনমান আগতে পৰিস্মিতা বুলি এজনী ছোৱালী, এটা কৰ্মচাৰী এগৰাকী কন্যা, তেখেতে মুখ্যমন্ত্ৰীৰ ওচৰত চকুলো টুকিছিল। সেই সময়ত মুখ্যমন্ত্ৰীয়ে প্ৰতিশ্ৰুতি দিছিল যে জাগিৰোড পেপাৰ মিল পুনৰ্জীৱিত কৰা হ'ব। আজি ইনামুদ্দিন আহমেদ নামৰ এজন ব্যক্তিয়ে মোবাইল টাৱাৰত উঠি আত্মহত্যাৰ চেষ্টা চলায়। সেই ইনামুদ্দিন আহমেদ আমাৰ লগত ষ্টুডিঅ'ত আছে, যে জাগিৰোড পেপাৰ মিলক লৈ আচলতে সদনক বিপথে পৰিচালিত কৰি আহিছে নেকি চন্দ্ৰমোহন পাটোৱাৰীয়ে? পাটোৱাৰীয়ে আজি ক'লে যে জাগিৰোড পেপাৰ মিল বিক্ৰী কৰিব বুলি জিতেন্দ্ৰ সিঙে ডনাৰ মন্ত্ৰীয়ে কোৱা নাছিল, কিন্তু আমি দেখুৱালোঁ, ডনাৰ মন্ত্ৰীয়ে দেখুৱাইছে যে কৈছে যে বেট আৰম্ভ হৈছে। আৰু আমি দেখুৱাইছিলোঁ কিদৰে বাতৰি কাকতত ইতিমধ্যে বিজ্ঞাপন সম্প্ৰচাৰ হৈছে, নেশ্যনেল বাতৰি কাকতত, ৰাষ্ট্ৰীয় পৰ্যায়ৰ কাকতত, যে কোনোবাই এইখন ক্ৰয় কৰিব বিচাৰে বা কোনোবাই লিজত ল'ব বিচাৰে নেকি। এনে অৱস্থাত জাগিৰোডৰ কাগজখনৰ কৰ্মচাৰীসকলৰ মৰ্মবেদনা কোনে বুজিব, সেয়া প্ৰশ্নৰ বিষয়। আমাৰ লগত ষ্টুডিঅ'ত উপস্থিত আছে যিজন ব্যক্তিয়ে আজি আত্মহত্যা কৰিব চেষ্টা চলাইছিল, ইনামুদ্দিন আহমেদ। আমাৰ লগত আছে আনন্দ বৰদলৈ সাধাৰণ সম্পাদকৰ ধীৰেণ চন্দ্ৰ বৰা, কাৰ্যকৰী সভাপতি। ধীৰেণ চন্দ্ৰ বৰাদেৱ, দেখা গৈছে
যে আপোনালোকে ওঠৰ মাহ ধৰি অপেক্ষা কৰিছে, এই ক্ষেত্ৰত চৰকাৰৰ কথাটো বাদ দিয়ক, বিৰোধী দল বা আন কাৰোবাৰ পৰা আপোনালোকে সঁহাৰি পাইছে নেকি, আপোনালোকৰ পক্ষত কোনোবা থিয় দিছে নেকি? আমাৰ এই দুখৰ দিনত এনে প্ৰত্যক্ষভাৱে আমাৰ ওচৰত একচুৱেলি এতিয়ালৈকে কোনো ধৰণৰ মানে জনপ্ৰতিনিধি যোৱা নাই, কংগ্ৰেছৰ কোনো যোৱা নাই, কংগ্ৰেছো যোৱা নাই, কিন্তু তেওঁলোকে এই দিল্লীত যেতিয়া যোৱা হৈছিলে আমি প্ৰাইম মিনিষ্টাৰক লগ কৰিবলৈ ইণ্ডাষ্ট্ৰী মিনিষ্টাৰ, তেতিয়া কিন্তু সুস্মিতা দেৱে আমাৰ লগত যথেষ্ট সহায় কৰিছিলে, মন্ত্ৰীসকলক লগ পোৱাৰ ক্ষেত্ৰত তেখেতে সহায় কৰি দিছিলে আৰু তেখেতে নিজেও ৰিকুৱেষ্ট কৰিছিলে নগাঁও কাগজ কল আৰু কাছাৰ কাগজ কলটো যাতে পুনৰ মানে অতি সোনকালে পুনৰ্জীৱিত কৰে। তেখেতে কংগ্ৰেছৰ সৰ্বভাৰতীয় মহিলা কংগ্ৰেছৰ সভাপতি সহায় কৰিছিলে। জাতীয় সংগঠনে জাতীয় সংগঠনৰ মৰিগাঁও জিলাৰ যিসকল বিষয়ববী আছে তেখেতসকলে কিন্তু আমাৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে, বিভিন্ন আমাৰ আন্দোলনৰ কাৰ্যসূচী তথা অন্যান্য দিহা পৰামৰ্শৰ ক্ষেত্ৰতো তেখেতসকল আমাৰ লগত জড়িত হৈ আছে। গতিকে আমি তেখেতসকলৰ এই সুযোগতে ধন্যবাদো দিছোঁ আৰু তেখেতসকলৰ উদ্যোগতেই আমি জাগীৰোডৰ আৰু অন্যান্য জাতীয় সংগঠনবিলাকে এটি কাগজ কল বচাও মঞ্চ তৈয়াৰ কৰিছিলে। এই মঞ্চৰ দ্বাৰাও আমি কিছু কিছু কাৰ্যসূচী পালন কৰিছিলোঁ আৰু জাগীৰোড ঐক্য মঞ্চ সুৰক্ষা মঞ্চ তেখেত তাৰপৰা আহি আমি দিছপুৰত ধৰ্ণা কাৰ্যসূচীও পালন কৰিছিলোঁ তেখেতসকলৰ নেতৃত্বতে। জাগীৰোড পৰ্যায়ত বা মৰিগাঁও পৰ্যায়ত মই কৈছোঁ যে কোদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি, সাধাৰণ সম্পাদক, উপদেষ্টা অখিল গগৈৰ কথা হওক, যুৱ ছাত্ৰ পৰিষদক হওক, তেওঁলোকৰ কোনোবা প্ৰতিনিধি আপোনালোকৰ ওচৰত গুৱাহাটীৰ পৰা গৈছে? কেন্দ্ৰীয় যিসকল প্ৰতিনিধি তেখেতসকল এতিয়ালৈকে আমাৰ লগত মানে দেখা সাক্ষাৎ কৰা নাই, যদিও তেখেতসকলে টেলিফোনেৰে আমাক সমৰ্থন কৰি থাকে, কিন্তু প্ৰত্যক্ষভাৱে তেখেতসকল আমাৰ ওচৰত যোৱা নাই। আমি মানে ডিষ্ট্ৰিক্টৰ যিসকল বিষয়সভা তেখেতসকলৰ জৰিয়তে আমি যোগাযোগ কৰি আছোঁ। তাৎপৰ্যপূৰ্ণ কথা যে এনে এটা ডাঙৰ সমস্যাত পৰিছে ওঠৰ মাহ ধৰি কৰ্মচাৰীসকল, কিমান কৰ্মচাৰী আছে তাত এতিয়া? আমাৰ এতিয়া বৰ্তমান 650 আছিলে, আৰম্ভণিতে আছিল প্ৰায় 2300 আছিলে। এই 2300 কৰ্মচাৰী এতিয়া ৰিটায়াৰ হৈ ঢুকাই ভি আৰ এছ ডি এনেকৈ গৈ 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 মানে 650 আছেগৈ আমাৰ নগাঁও প্ৰকল্পত। সেই 650 কৰ্মচাৰী আজি ওঠৰ মাহ ধৰি দৰমহা পোৱা নাই পোৱা, কিন্তু কোনো ধৰণৰ জাতীয় সংগঠনে এই ক্ষেত্ৰত যিধৰণে মাত মাতিব লাগিছিল সেইধৰণে মাত মাতি পোৱা নাই। ইনামুদ্দিন আহমেদ, আপুনি আকৌ কৈছোঁ যে ইনামুদ্দিন আহমেদে আজি ৰাতিপুৱা মোবাইল টাৱাৰত উঠি গৈ আত্মহত্যাৰ চেষ্টা চলাইছিল, তেখেতে মৰ্মবেদনা কৈছে, তেখেতৰ 3গৰাকী কন্যা, 2গৰাকী কন্যাক বিয়া দিলে, ধাৰত পুত গৈ আছে, পত্নী আৰু সৰুগৰাকী কন্যা এতিয়া যোৰহাটৰ ঘৰত থাকে, তেওঁ জাগীৰোডত থাকে, তেওঁ বেছিকেলি ইলেক্ট্ৰিকেল অপাৰেটৰ আছিল আৰু তেখেতে এইমাত্ৰ কৈছে তেওঁ 85,000 দৰমহা পাওঁ বুলি যিটো কৈছিল আচলতে ভুল হৈছিল, 85 নহয় 58,000 টকা দৰমহা পাব লাগিছিল, 58,000 তেওঁ দৰমহা পাব লাগিছিল, 12 টকাত তেওঁ যোগদান কৰিছিল এটা সময়ত হাজিৰা হিচাপে। এতিয়া সাংঘাতে খৰি কাটি ওচৰত পাহাৰৰ পৰা খৰি আনি খৰি বিক্ৰী কৰি তেওঁ চলিবলগীয়া অৱস্থা হৈছে। আন কৰ্মচাৰীসকলৰ কি অৱস্থা হৈছে ইনামুদ্দিন আহমেদ? আন কৰ্মচাৰীবিলাকৰ, মোৰ বন্ধুবিলাকৰ কিছুমান এনেকুৱা দুখ হৈছে, কোনোবাই ঘৰৰ বস্তু বিক্ৰী কৰিবলগীয়া হৈছে, বিভিন্ন ধৰণৰ ক'ৰবাত ক'ৰবাত কাম কৰিছে, কোনোবাই মানে মানে কি হিচাপত চলিছে মই এইটো ক'ব পাৰিলে মোৰ মনত অকণমান দুখ পাইছোঁ। মই এটাই মই গোটেই অসমবাসী ৰাইজক মই এটা উকিয়াই দিব বিচাৰিছোঁ, আপোনালোকে চাওক আৰু সদৌ অসম ছাত্ৰ সন্থালৈ মই পুনৰ প্ৰণাম জনাইছোঁ আপোনালোকৰ ওচৰত। এই উজনি অসমত বা নামনি অসমলৈ এই নগাঁও পেপাৰ মিলটো এটা সোণৰ অসম, সোণৰ চপৰা এইটো, ইয়াত বহুত মানুহ প্ৰায় 2,500-3,000 মানুহে কাম কৰিছিল, কিন্তু ইমান দুৰ্ভাগ্য আজি চাওক আপোনালোকে এ জি পি চৰকাৰৰ দিনত এই মিলটো 13 বছৰ চলিলে, কংগ্ৰেছ চৰকাৰৰ দিনত 15 বছৰ চলিলে এই মিলটো, আৰু সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ মই ইয়াৰ পৰা সন্মান জনাইছোঁ, এই টিভি চেনেলৰ পৰা আমাৰ তেখেতলৈ সন্মান যাচিছোঁ আৰু মই তেখেতক ভৰিয়া হাতে ধৰিছোঁ, তেখেতে যাতে আমাৰ অসমৰ হৈ পেলাই এই পেপাৰ মিলটো বিষয় লৈ পেলাই তেখেতে প্ৰধানমন্ত্ৰীৰ ওচৰত আবেদন কৰে, মই সৰ্বানন্দ সোণোৱাল ডাঙৰীয়ালৈ মই তেখেতৰ ওচৰত মই প্ৰণাম জনাইছোঁ। মই এটা কথাই গম পাওঁ, অসমৰ যিমান মুৰব্বীসকল আছে আৰু এই জাগীৰোড
গুৱাহাটীৰ পৰা ডিব্ৰুগড়লৈ যাওঁতে আমাৰ পেপাৰ মিলৰ কাষেদিয়েই অহা যোৱা কৰে, কিন্তু কোনো এজন মিনিষ্টাৰ, কোনো এজন ডাঙৰ মুৰব্বী আমাৰ পেপাৰ মিলৰ যে কি অৱস্থা হৈছিলে। কিন্তু প্ৰফুল্ল মহন্তৰ দিনত তেখেতসকলে সোমাইছিলেও আৰু কংগ্ৰেছ চৰকাৰৰ দিনতো তেখেতসকল সোমাই পেলাই এই মেলটো বিষয় লৈ পেলাই তেখেতসকলে চাইছিলেও, কিন্তু পৰিৱৰ্তন কৰিব তেখেতে কৈছে যে অসম সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই তেখেতে আমাক বহুতবাৰ তেনেকৈ কৈছে যে পৰিৱৰ্তন আমি আনিম আৰু এই মেলটো সুন্দৰভাৱে চলাম। আৰু তেখেতে বাৰে বাৰে কৈছে, আজি কেইদিনমানৰ আগত জানুৱাৰী মাহৰ আগত তেখেতৰ ওচৰত আমি আহিব বিচাৰিছিলোঁ আৰু আমাৰ আনন্দ বৰদলৈ কে এন কে আমাৰ ইউনিয়নৰ লিডাৰ তেখেতে আৰু আমি কেইজনমান সিহঁতি গুৱাহাটীলৈ আহিব বিচাৰিছিলোঁ, কাছাৰৰ মানুহ কেইজনমান আহিব বিচাৰিছিলোঁ। তেতিয়া তেখেতক ক'লে যে আপোনালোকৰ কোনো চিন্তা নকৰিব, কেইদিনমানৰ পাছতেই আমি এই মেলটো চলাবলৈ আমি চেষ্টা কৰিম। কিন্তু আমাৰ এটাই দুখ, মোৰ এতিয়া মই যিমান দুখ পাইছোঁ, মই যে লোকৰ পৰা যে ধাৰ লৈছোঁ, আমাৰ নিজৰ কাটি ৰখা ধনৰ পইচা কেইটামান পইচা বিচাৰিছিলোঁ মাত্ৰ আমাৰ তিনিমাহৰ দৰমহা দিয়ক, তেখেতসকলে দিবলৈ আজিলৈকে হ'লে চাওক আমাৰ চি পি এফৰ পইচা তেখেতসকলে কাটি পেলাই থৈ দিছে, এইটো পেঞ্চন অফিচত মানে তেখেতসকলে জমা দিয়া নাই। এল আই চিৰ পইচা আছে, সেই পইচাও তেখেতসকলে জমা দিয়া নাই। তাৰ উপৰিও আমাৰ যিবিলাক টেক্সৰ পইচা আছে সেই পইচাখিনিও তেখেতসকলে আমাৰ জমা দিয়া নাই। আমাৰ নিজৰ প্ৰাপ্যৰ ধনৰ পৰা পইচা বিচাৰিছোঁ যে আমাৰ আজি 17 মাহ দৰমহা নাই, গতিকে আমাৰ টকা 1,00,000 টকা দিয়ক, আমাৰ চলিবলৈ আমাৰ বিৰাট বিপদ হৈছে। কিন্তু আজি মই এটা বৰ সদৌ ছাত্ৰ সন্থালৈ পুনৰ মই এইবাৰ তেখেতসকলক মই প্ৰণাম কৰিছোঁ, উঠি অহা যুৱকবিলাকে এই মেলটো যাতে জীয়াই ৰাখে, মোৰ নিচিনা ইনামুদ্দিন আহমেদে মৰিলেও মই তাত কোনো মই দুখ নাপাওঁ, কিন্তু ইনামুদ্দিন আহমেদ আৰু বহুত ওলাব, এই মেলটো যাতে জীয়াই ৰাখে, অসমৰ ৰাইজে যাতে জীয়াই ৰাখে, মই এইটোৱে মই মোৰ মনত আজি দুখ। আজি কেইদিনমানৰ আগতে ভাৰত চৰকাৰ আৰু অসম চৰকাৰে লগ লাগি এই বিদেশৰ মানুহ কিছুমান মাতি পেলাই গুৱাহাটীত এখন মিটিং পাতিলে, সেই মিটিংখনত তেখেতসকলে ইয়াত মেল কিছুমান ইণ্ডাষ্ট্ৰি চলাবৰ কাৰণে তেখেতসকলে জোৰজাৰ চলাইছে, কিন্তু সেই বাহিৰৰ কোম্পানীকেইটা আহি পেলাই যে ইয়াত চলাবলৈ যে বা ঠিক কৰিছে এই বস্তুটো আমাৰ অসম চৰকাৰ সৰ্বানন্দ সোণোৱালে কিয় এই বন্ধ হৈ থকা মেলকেইটা তেখেতে কিয় চলাবলৈ ইমান হেৰি কৰা নাই, মই সেইটো মই আকৌ তেখেতসকলে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া মই ভৰিত ধৰি মই কৈছোঁ, অসমবাসী ৰাইজলৈ আপুনি চাওক, আমাৰ অসমবাসী উঠি অহা এই যুৱকবিলাকলৈ আপুনি চাওক, অসমত আৰু একো নাইকিয়া। মই সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু এটা দুখৰ বিষয়, আজি 7 মাহমানৰ আগতে হেমন্ত বিশ্ব শৰ্মাই অসমত পেপাৰ লাগে বুলি কোৱাৰ কাৰণত আমি প্ৰায় 1,200 টন পেপাৰ আমি গুৱাহাটীত আমি অসমত মানে পেপাৰ অলপ ডিষ্ট্ৰিবিউট কৰিলোঁ, অলপ দিলোঁ, কিন্তু প্ৰায় 10 টন নে 12 টনমান আমাৰ পেপাৰ দিবৰ খোজোতেই আমাৰ পষ্টিকৰ মেচিনৰ অলপমান প্ৰব্লেম হোৱাৰ কাৰণে আমি তেখেতসকল অসম চৰকাৰক পেপাৰ আমি দিব পৰা নহ'ল। কিন্তু এতিয়া আমাৰ পেপাৰ মিলত আপোনালোকে এনকোৱাৰি কৰক যে পেপাৰ দম হৈ আছে, কিন্তু অলপ পইচা যদি আমাক দিলেহেঁতেন এই মেলটো ধুনীয়াকে আকৌ চলি থাকিলহেঁতেন। কাগজ অর্থাৎ জাগিৰোদ কাগজ মেলত এতিয়াও পেপাৰ আছে, কাগজ আছে, এতিয়াও কাগজ বিক্ৰী কৰিব পৰা অৱস্থাত আছে আছে ঠিক আছে, মই কথাটো পাতিম, আমি কথা পাতিম, আমি জাগিৰোদ পেপাৰ মিললৈকে যাম, কিন্তু আমি এটা বাণিজ্যিক বিৰতি লৈ ল'ম, সৰু বাণিজ্যিক বিৰতি, পুনৰ আমি এই বিষয়ে আলোচনা কৰিম আৰু জাগিৰোদ পেপাৰ মিললৈ আমি পুনৰ যাবলৈ চেষ্টা চলাম। আমি চৰ্চা কৰি আছোঁ জাগিৰোদ পেপাৰ মিলৰ ওপৰত, জাগিৰোদ পেপাৰ মিলৰ এগৰাকী কৰ্মচাৰী আজি টাৱাৰত উঠি গৈ আত্মহত্যাৰ চেষ্টা চলাই দিয়ে, ইয়াতকৈ মৰ্মান্তিক ঘটনা একো নহয়, কিন্তু এই পৰ্যন্ত ৰাজ্য চৰকাৰৰ ফালৰ কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই। অসম বিধানসভা চলি আছে যদিও এগৰাকী প্ৰতিনিধি গৈ জাগিৰোদ কাগজ মিলত কি হৈছে সেয়া জানিবলৈ চেষ্টা চলোৱা নাই, কেৱল চন্দ্ৰমোহন পাটে কিছু বক্তব্য আগবঢ়াইছে সদনৰ পিছত যিবোৰ বক্তব্য মিছা প্ৰমাণিত হৈছে, এনে অৱস্থাত আমি কৰ্মচাৰীসকলৰ মৰ্মবেদনা জানিবলৈ চেষ্টা কৰিছোঁ।
আমি এবার পুনে পুনে জাগিরোদ কাগজ মিল যাব বিচারিম যত উপস্থিত আছে আমার সাংবাদিক ধীরাজ। ধীরাজ, কি কয়, আর্থিক অবস্থার কথা ইতিমধ্যে কৈছে। এনে অবস্থা এগারী ব্যক্তিয়ে যে আত্মহত্যা করবলে পথ বাছি লৈছিল কিন্তু সৌভাগ্যক্রমে মৃত্যুর মুখের পর উভতি আয়ে বক্তব্য কি চমুকৈ মানে আপনার জানি বিচার। হয়, মানে পুনে পুনে জানিবলৈ চেষ্টা করি। আসলে বহু কেগারী মহিলা ইয়াতলকে ওলাই আহিছে। মই বাইদেউ আপোনাক আগুৱাই আহিবলৈ মই অনুরোধ জনাইছো। সন্তানক আজি যেহেতু ঘরত সন্তানক পড়া শুনার ক্ষেত্রে ব্যস্ত থাকিব লাগিছিল, কিন্তু আজি এইদরে ওলাই আহিবলগিয়া হৈছে। বাইদেউ যথেষ্ট আপনার সমস্যার সম্মুখীন হৈছে, কিন্তু ঘর কিদরে আপনার চলাইছে আপনার গৃহিণী? কারণ সদায় ঘর চলাবই লাগিব। ঘর কেন চলাম? ঘর আজি মানুষজনে মিলটো বন্ধ হওয়ার লোকের কাম বিচারি যায়, আর আমি আজি নিজের সন্তান পেলা মানে লোকের ঘর বাচন দিবলে যাও। মানে নিজের সন্তান কিনা মানুষ নাই, আর মানে আনের সন্তান চাবলে যাও। দিন তো এই দশটা বাজার যা, রাতে 4:30 বাজার ঘর আই ঘুমা, লি পড়া শুনা খরচ সদায় কব, মা এটা কলম লাগে, মা এখন বই লাগে, করবা দিম মানে মোর মূরটা গড়া মুঠি যায়। কেবা আজি যে মানুষজনে আত্মহত্যা করব ধরেছিল, ঠিক তেনেদরে হয়তো আমিও কেবা আত্মহত্যা করবলে আমিও হে করব লাগিব, রাস্তা বিচারি লব লাগিব। আমি আর কেনক চলাম, কি চিন্তা করি না, লালী লোকের ঘর কাম করে লালী পুহিম না কি করি? আজি লালী লোকের পাহাড়ত ঢেকিয়া কচু ঢেকিয়া বুটলি খাবলগিয়া হয়েছে, আর কি কম মই। আর মোর বহুত সমস্যা কবলগিয়া, আর কি কম। হয়, স্বাভাবিকতে যেহেতু 17 মাহ কোনোয়ে যদি দরমহা পোৱা নাই, কোনোয়ে 18 মাহ, তারপর কেনে এটা অবস্থা হব সেয়া হয়তো আপনাদের অনুমান করবলে আপনাদের পারিছে। আর কেগারী মহিলা আছে, মই বাইদেউ আপনাদের অল্প থিয় হবলে মই অনুরোধ জানাইছো। অকমান থিয় হয়ে দিলে আসলতে চকুরপরা পানি নিগরিছে, কারণ সকল এতিয়া দুখত। মই যেহেতু বিভিন্ন দল সংগঠনও আছে, তেওঁলোকৰো দায়িত্ব আছে, তেওঁলোকে এই বিষয়টো কিদরে লৈছে, মই আসুর প্রতিনিধি আছে, মই তেওঁৰপৰা জানিবলৈ চেষ্টা করিম। দাদা, আপোনালোকে এই বিষয়টো কেন্দ্রীয় প্রতিনিধিক আপোনালোকে অবগত কৰিছিল নাই? কৰিছো। জাতি মেটি জাতি ভেটি মাটি কথা কৈ পেলাই বিজেপি চৰকাৰ শাসনলৈ আহিল, জাতীয় নায়কগৰাকী মুখ্যমন্ত্রী আসনত বহিল, আর পরিবর্তনের সংজ্ঞায় যদি এই ধরনে মিল বন্ধ করে খিলঞ্জীয়া মানুষক যদি ভোকে পিয়াহে মারিম ভাবিছে, প্রত্যাহ্বানের কারণে সাজু হয়ে থাকক। আমি সদৌ মরিগা জেলা ছাত্র সন্থায় এলানি কার্যসূচী ঘোষণা করছো, কাইলে আমি এই রাইজর সকলক দুঃখ দেখি অতি শীঘ্রে এই নগাঁ কাগজ কলটো কার্যক্ষম করব লাগে। আর যখন ইয়াতে কর্মচারী আছে, যি আজি 16 মাহে বেতন পো নাই, এই সকলক মানে মানে মজুরিখিনিতে মুকলাই দিব লাগে। তার প্রতিবাদত আমি 10 ঘণ্টা অন্নখন রাখিছো, আর বহুদিন অনাহায় থাকিলে এবার আমি ছাত্র সন্থায় কালি 10 ঘণ্টা অন্নখন করে কার্যসূচী করি। নিরবিচ্ছিন্নভাবে আমি আন্দোলন কালি তাতে ঘোষণা করি, নিরবিচ্ছিন্নভাবে আমি আন্দোলন ঘোষণা করি। আর দিল্লী দিসপুরক আমি সকিয়ে দিব বিচারিছো, খিলঞ্জীয়া মানুষের লগত এই ধরনের খেলা খেলবলে নোৱাৰিব। আর খুব কম সময়ের ভিতর এই যদি মিল কার্যক্রম নকরে অনাদি অনন্তকালে প্রতিবাদ চলি থাকিব। আপনার এই যুক্ত দাবি, আপনাদের যুক্ত কাগজ কলের কর্মচারীর হকে আপনাদের ওলাই আহিছে, কিন্তু এই বিষয়সমূহ আপনাদের মুখ্যমন্ত্রী বা প্রধানমন্ত্রীর সঙ্গে আপনাদের যোগাযোগ করেছিল, অবগত করেছে? চাওক, রাজ্য সরকারের এগারী মন্ত্রীয়ে বিভ্রান্তিকর তথ্য দিয়ে আছে, সদায় একটা আশা দিয়ে আছে অহা 2 মাহের ভিতর খুলব, 1 মাহের ভিতর খুলব, গতি রাইজ রয়ে আসে, কিন্তু 16 মাহ হল। আর আজি যে ঘটনা হয়েছে, ইয়াতকে আর বেদনা একটা ঘটনা আছে নাকি? রাইজর বুকুর মরম লো মুখ্যমন্ত্রীগুলি আসনত বহিছিল, আজি বুকুর মরমের পরিবর্তে চকু বানি দিছে, অভিহান না লাগবে এখনত। সবানন্দ সোণাল ডাঙরিয়ালে আহ্বান জানাব বিচারিছো, এই মানুষখিনি মনের কথা বুঝক, অনাহায় থাকা এই দুঃখিনি বুঝক, এই চকু বানি বুঝক। হয় ধীরাজ, ধীরাজ ছাত্রজনের ওর সময় শেষ দিয়ে হয় সুদি লওয়া। হয়, মই ছাত্রজনের ওসরলেও যাবলৈ চেষ্টা করিম। আপনাদের যেটা স্কুললে যায় বা কলেজলে যায়, আপনার দরে বহু ছাত্র আছে, বিভিন্ন আপনাদের অসুবিধা হয়, কিছু টিউশন ফিজ পর্যন্ত দিবলগিয়া দিব নোৱাৰে, সেনেকুৱাটাও অবস্থা। বহুত অসুবিধা হয়েছে। হয়, মই একচুয়ালি মই পেপার মিলর নহয়, মই ইয়াত মোৰ বহুত বন্ধু বান্ধবী আছে,
তো কেইদিনমানৰ আগতে আমি খবৰ পাইছিলোঁ যে আমাৰ ঔদ্যোগিক মন্ত্ৰীগৰাকীয়ে ক'লে যে 1800 কোটি টকা এনেকৈ দিব, তো কাছাৰ জাগিৰ 2টা মিল হ'ব। তো আমি ৰাতি ৰাতিৰ ভিতৰত ইয়াত যিমান বন্ধু বান্ধৱী আছে সবকে ফোন কৰিছোঁ, সবেই মানসিক চাপত আছে কি হ'ব আমাৰ ভৱিষ্যত কি হ'ব। তো আমি ফোন কৰিছোঁ যে নাই তোমালোকৰ ভাল দিন আহিল, দৰমহা হ'ব। চ' তেওঁলোকৰ বহুত ফূৰ্তি, কিন্তু সেই ফূৰ্তিটো আমাৰ বেছিদিন স্থায়ী নহ'লে। কেইদিনমানৰ পিছতে আমি যেতিয়া গম পালোঁ যে নাই এইটো মিছা কথা, দিব নোৱাৰিম, মোৰ লগত আছে আনন্দ বৰদলৈ। আনন্দ বৰদলৈ শেষত আপুনি কি ক'ব, কি ক'ব, মোৰ সময় কম আছে। চাওক, অসমৰ এটা জাতীয় সম্পদ অসমৰ মাজমজিয়াত আছে, আপোনালোকে সকলোৱে জানে। এটা জাতীয় সম্পদ অসমৰ বাঁহৰ ওপৰত নিৰ্ভৰ কৰি এই মিলটো জাগিৰোদ বনাইছিলে। অসম উত্তৰ পূৰ্বাঞ্চল গোটেই মেঘালয়, নাগালেণ্ড, ত্ৰিপুৰা, অৰুণাচল, অসম গোটেই ইয়াৰ বাঁহৰ প্ৰচুৰ এটা বাঁহ পোৱা যায়। গতিকে ইয়াৰ ওপৰত এটা পেপাৰ মিল বনাইছিলে। এইটো আমি জাতীয় সম্পদ এইকাৰণে কৈছোঁ যে ইয়াৰ গোটেই বাঁহৰ ওপৰত কোনো নাটনি নোহোৱাকৈ, নাটনি ভৱিষ্যত নহ'ব তেনেকুৱাকৈ এটা ইচ্ছা এই কৰি বনাইছিলে। চাওক, আজি সেই মিলটো আজি বন্ধ হোৱাৰ উপক্ৰম হ'ল। আজি ইয়াত মানে যি আজি আমাৰ বৰাদেৱে কৈছে যে 1300 2023 আমাৰ ৱৰ্কাৰ্ছ আছিলে, আজি গৈ 650 হ'ল। আজি অসমৰ খিলিঞ্জীয়া ল'ৰাবিলাকে মানে শিক্ষিত ল'ৰা ছোৱালী যুৱকখিনি আজি চাকৰি পোৱাৰ সময়, ৰিক্ৰুটমেণ্টৰ সময়, সেই অৱস্থাত মিলটো মাৰি দিছে। ইণ্ডাষ্ট্ৰি নাই এতিয়া মিলক যদি পইচা দিয়া হয় মিলটো পুনৰ্জীৱিত কৰিব পৰা যাব নাই, নিশ্চয় যাব। ইয়াৰ কোনো মানে কথাই থাকিব নোৱাৰে, সুন্দৰ এটা মিল হৈ আছে। ঠিক, মই বেছি সময় নাই, মই শেষত ইনামুদ্দিন আহমেদক সুধিব বিচাৰিছোঁ, শেষত আপুনি কিবা আহ্বান জনাব বিচাৰিব নেকি? মই পুনৰবাৰ অসমবাসী ৰাইজলৈ আৰু যুৱ ছাত্ৰ সন্থালে মই তেখেতসকলক আঙুলিয়াই দিছোঁ যে এই নগাঁও অসমৰ এটা এই উদ্যোগ যাতে জীয়াই ৰাখে, মই সেই কথাটোৰ কাৰণে সদৌ অসম ৰাইজ, সদৌ অসম ছাত্ৰ সন্থালে মই মোৰ সন্মান মই যাচিছোঁ যাতে এই মিলটো জীয়াই। মোৰ তাত সময় শেষ হৈছে, মই আৰু কাৰো কথা ক'বলৈ সময় দিব নোৱাৰিম, কাৰণ মোৰ সময় শেষ হৈছে। আমি অনুষ্ঠানৰ জৰিয়তে বিধানসভাৰ মজিয়া চলি আছে, মই বিৰোধী দলক আহ্বান জনাম, শাসকীয় দলৰ বিধায়কক আহ্বান জনাম যে এই বিষয়টো গুৰুত্ব সহকাৰে লওক। কেৱল চন্দ্ৰমোহন পাটোৱাৰীয়ে কোলেই কথাখিনি কোৱাকৈ বিশ্বাস নকৰিব, প্ৰকৃত তথ্য কি তাৰ ওপৰত বিতং আলোচনা হওক, জিৰ' আৰু টিঅ'ৰ ওপৰত ডিবেট হওক, এই বিষয়ে এই সমগ্ৰ বিষয়টোৰ সমাধান কৰক, তাকেই কামনা কৰি অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ, শুভৰাত্ৰি।